হাজিৰা দিয়া হৈছে একেটাক ফিল চাফা কৰা এয়া বল খেলিব ফিল চাফা কৰা হাজিৰা দিয়া হৈছে কেইটকা হাজিৰা ষ্ট্ৰিং এটা না 1200 টকা হাজিৰা দিলোঁ 1200 টকা তাখালে যদি ঘৰ বাৰীখনে চাফা কৰি থাকিলে হয় সেয়াও কিবা এটা মায়ে বাপে গৰম ভাত খোৱালে হয় এলা বিনা কাৰণত এইবিলাক ঘূলি আছে এলা গুৰুগিলা খাবা দে দে হ'ব দে হ'ব হ'ব